তো একদম ফ্রেন্ডস মেচিন চেচিন আহি গ'ল সাংঘাটিক মেচিন আৰু ফাইনেলি মেচিন চেচিন অহাৰ পিছত অ'পেনিং হৈ গ'ল অ'পেনিং কৰি দিলোঁ খুলি দিলোঁ আৰু কি খুলিলোঁ কি অ'পেনিং কৰিলোঁ সকলোবোৰ চাবৰ কাৰণে ভিডিঅ'টো শেষলৈ চাব লাগিব এই ভিডিঅ'টোত আপোনালোকৰো লাভ হ'ব যিসকলৰ বিশেষকৈ স্কিনৰ সমস্যা আছে তেওঁলোকৰ কাৰণেতো ভিডিঅ'টো বহুত বেছি ইম্পৰ্টেণ্ট আৰু প্ৰথমে আপোনালোকক অকণমান প্ৰিভিউ দেখাই ল'লোঁ এতিয়া ভিডিঅ'টো আৰম্ভণিৰ পৰা আৰম্ভ কৰোঁ বলক হেল্লো ফ্ৰেণ্ডছ কি খবৰ ভালে আছে নিশ্চয় সকলো ৱেলকাম টু স্পেচিয়েল ব্লগ এগেইন ফ্ৰেণ্ডছ আজিৰ ভিডিঅ'টো বহুত বেছি ধমাকা হ'ব গৈ আছে একদম বেলেগ ধৰণৰ সাংঘাটিক ভিডিঅ' হ'বলৈ গৈ আছে মই অকণমান সাজি কাচিও আছোঁ এটা জেগাত গৈ আছোঁ আৰু এই জেগাটোত নহয় আজি এনেকুৱা এটা জেগাত গৈ আছোঁ যিটো জেগাৰ পৰা আপোনালোকৰো সেই ক'ত গৈ আছোঁ কি কৰিম সেই সকলোবোৰ চাই লাভ হ'ব প্ৰফিট হ'ব বিৰাট ইনফৰ্মেশ্যন পাব আৰু যিসকলে বিশেষকৈ স্কিন আমাৰ ধুনীয়া হোৱাটো বিচাৰে বা ছালৰ যত্ন লয় বা ল'ব বিচাৰে বা অকণমান পিম্পল প্ৰব্লেম কিবা কিবি আছে তো তেওঁলোকৰ কাৰণেতো আৰু বেছি ভাল গতিকে ভিডিঅ'টো চাই থাকক প্ৰথমতে আপোনালোকক ভিতৰলৈ লৈ যাওঁ নে কি কয় ৰাইজ তো ব'লক ভিতৰলৈ আমাৰ নতুন বিউটি ক্লিনিক বুলিয়ে কৈছোঁ লোকেশ্যনটো হৈছে আজাৰাত এড্ৰেছটো মই ক'ম বাৰু অলপ পিছত ডিটেইলছকৈ আজাৰা গধুলি বজাৰৰ ওচৰত আৰু এয়া অ'পেনিং চেৰিমনি আৰম্ভ হৈছে চাই থাকক বিউটি প্ৰডাক্টসমূহ আছে বা বিভিন্ন স্কিনৰ প্ৰব্লেমৰ প্ৰডাক্টসমূহ আছে দেখিছে এইসমূহ ইয়াতে পাব আৰু বহুতো ধৰণৰ কিবা কিবি হ'ব ইয়াতে কি হ'ব মই অলপ পিছত দেখাই দিম আপোনালোকক প্ৰথমে পূজা ডেকৰেশ্যন বা কেনেধৰণে গোটেইখিনি হৈ গ'ল সেয়া পৰ্ব দেখুৱালোঁ আপোনালোকক এতিয়া মই আচল কথাটো কওঁ যে এইখন মোৰ নহয় আচলতে মই ধেমালিহে কৰিছিলোঁ আপোনালোকক থাম্বনেইল আৰু টাইটেলত মোৰ নহয় আচলতে মোৰে চিনাকি বা এগৰাকী আৰু তেখেতৰ টীম তেওঁলোকৰ টীম পাৰ্পল তেওঁলোকে এইখন খুলিছে কিন্তু ফ্ৰেণ্ডছ আপোনালোকে আঁতৰি নাযাব শেষলৈ থাকক কাৰণ এই বিউটি ক্লিনিকখনত নহয় ধামাকা ধামাকা হ'ব কাম কাজ এইবোৰ আপোনালোকে গম পাব অলপ পিছত কথা পাতিম আৰু মোক যিহেতু নিমন্ত্ৰণ জনাইছিলে ফিতা কটা পৰ্বৰ বাবে তেওঁলোকে ইমান ধুনীয়াকৈ সন্মান দিলে আদৰ দিলে আৰু তাৰ বাবে বহুত বহুত ধন্যবাদ সকলোকে অ'পেনিং আপোনালোকে দেখিলে মই ফিতা কাটিলোঁ অনাৰসীৰ লগত আৰু বহুত আছিলে মানুহ গেষ্টসকল আছে তো একেলগে আমি সকলোৱে মিলি অ'পেনিং কৰিলোঁ কিন্তু আচল কথাটো যিটো গাড়ীত কৈছিলোঁ আপোনালোকক সেই কথাখিনি এতিয়া গম পাব লগতে কি অ'পেনিং কৰিলোঁ আমি সকলো গম পাব ব'লক ভিতৰলৈ যাওঁ আচল কথাটো যিটো আপোনালোকক মই কৈ আহিছিলোঁ গাড়ীত আহোঁতে যে যিসকলৰ বিশেষকৈ ছালৰ সমস্যা আছে আমাৰ আৰু বহুতো কিবা কিবি পিগমেণ্টেশ্যন হওক পিম্পল হওক পূৰা টেনশ্যনত থাকে সেইসকলৰ কাৰণে আজি ভিডিঅ'টো আৰু আজি হৈছে গোটেই আমি যি অ'পেনিং কৰিলোঁ বুলি ক'লোঁ এগৰাকী হৈছে অনাৰ গীতুমণি বা আৰু বা কি ক'ব কেনেকুৱা অ'পেনিং কৰিলে অকণমান বুজাই দিয়ক দৰ্শকক অ'কে চ' আজি আমি বহুত ডাঙৰ এটা ষ্টেপ ল'লোঁ আৰু চ' আজিৰ পৰা আমি ইয়াতে ষ্টাৰ্ট কৰিছোঁ সকলোৱে ইতিমধ্যে গম পাইছে আজাৰা হয় লোকেশ্যনটো নিয়াৰ গধূলি বজাৰ আমি ইয়াতে এখন বিউটি ক্লিনিক ষ্টাৰ্ট কৰিছোঁ আৰু এই বিউটি ক্লিনিকখন আমি চলাম মানে টিম পাৰ্পল ড্ৰিমৰ ফালৰ পৰা আৰু টিম পাৰ্পল ড্ৰিম হৈছে এটা নেটৱৰ্ক আমাৰ নৰ্থ ইষ্টৰ এটা ফাষ্টেষ্ট গ্ৰ'য়িং নেটৱৰ্ক আৰু অসমৰ এটা টপ লিডিং নেটৱৰ্ক অসমৰ নাম্বাৰ 5 পজিশ্যনত আছে আৰু আমি জড়িত হৈ আছোঁ অৰিফ্লেমৰ লগত আৰু মই টিম পাৰ্পল ড্ৰিমৰ ফাউণ্ডাৰ আৰু অৰিফ্লেম ইণ্ডিয়াৰ লগত মোৰ বৰ্তমান পজিশ্যনটো হৈছে ছেফায়াৰ ডিৰেক্টৰ চ' আজি আমি এই বিউটি ক্লিনিকখন ষ্টাৰ্ট কৰাৰ এটাই ৰিজন আজিকালি টাইমত আমি যেতিয়াই আমি চাওঁ সকলোৰে স্কিনত প্ৰব্লেম সকলোৰে স্কিনত প্ৰব্লেম আৰু আজি ছবছৰৰ যোনটো মোৰ জাৰ্ণি হয় অৰিফ্লেমৰ লগত এই জাৰ্ণিটোত মই অনলি কাম কৰি আছোঁ স্কিন কেয়াৰ প্ৰব্লেমছৰ ওপৰত আৰু স্কিন কেয়াৰ প্ৰডাক্টছৰ ওপৰত আৰু বহুতেই হেপ্পী আমাৰ টীমটোত আজি বহুত বেছি মেম্বাৰ্ছ আছে মোৰ দেন 25,000 মেম্বাৰ্ছ আছে চ' সকলোৱে স্কিন কেয়াৰ প্ৰডাক্টছৰ ওপৰত বা স্কিন কেয়াৰ প্ৰব্লেমছৰ ওপৰত ফ'কাছ কৰি কাম কৰি আছোঁ আমি আমি স্কিন কেয়াৰ প্ৰব্লেমৰ চলিউশ্যন দিওঁ নৰ্মেলি আমাৰ বহুতৰ স্কিনত প্ৰব্লেম থাকে পিম্পলছৰ প্ৰব্লেম পিগমেণ্টেশ্যনৰ প্ৰব্লেম ছানবাৰ্ণৰ প্ৰব্লেম এইকেইটাতো মেজৰ প্ৰব্লেম হয় চ' আমি এই প্ৰব্লেমকেইটা কিয়'ৰ কৰিবৰ কাৰণে আমি প্ৰডাক্টছ ৰিকমেণ্ড কৰি আহিছোঁ এতিয়া এইখিনিতে মই অকণমান ক'ব বিচাৰিছোঁ ৰাইজক যিটো মই আপোনালোকক কৈছিলোঁ যে পিগমেণ্টেশ্যন প্ৰব্লেম পিম্পল প্ৰব্লেম ছানবাৰ্ণ প্ৰব্লেম এইবিলাক সাধাৰণতে আমি মানে বিভিন্ন প্ৰডাক্টো পায় বজাৰত তাৰ বাহিৰে আজিকালি বিউটি ক্লিনিক যিটো বিভিন্ন ধৰণৰ বিউটি ক্লিনিক আছে কিছুমান ডক্টৰৰ দ্বাৰা হয় কিছুমান অকণমান বেলেগকৈ টেকন'লজিৰ দ্বাৰা হয় তো এওঁলোকে কেনেকৈ বিউটি ক্লিনিকটো চলাব এই বস্তুখিনি অকণমান য়েছ
So, আমি প্রথম প্রথম আমাৰ সৰত আছে এটা খুব ভাল এটা সুবিধা এটো হৈছে API ডিভাইস এটো দ্বারা আমি স্কিনখন প্রথম টেস্ট কৰি লওঁ স্কিনখন টেস্ট কৰাটো কিয় ইম্পৰটেন্ট হয় হেতু মই কৈ আছো কিয়নো সকলোৰে স্কিনৰ টাইপ বেলেগ বেলেগ থাকে সকলোৰে স্কিনৰ প্ৰবলেম বেলেগ বেলেগ থাকে সকলোৰে স্কিনৰ যোনটো স্কিন এজ হয় বায়োলজিকেল এজ আৰু স্কিন এজ দুটাই বেলেগ বেলেগ বস্তু হয় স্কিন এজটো সবৰে বেলেগ বেলেগ হয় আজিকালি 23-24 ইয়াৰ্ছতে পিগমেণ্টেশ্যনৰ ডাৰ্ক স্পটছৰ প্ৰবলেম বহুত বেছি হ'ব ধৰিছে সো তাৰ কাৰণে আমি এইটো ডিভাইচৰ থ্ৰু আমি স্কিনখন টেষ্ট কৰোঁ তাৰপিছত আমি স্কিনত একজেক্টলি কি প্ৰবলেম চলি আছে আমি ভালদৰে গম পাওঁ আৰু তাৰপিছত আমাৰ ওচৰত যিখিনি প্ৰডাক্টছ আছে আমি সেইখিনি ৰিকমেণ্ড কৰোঁ এণ্ড দোজ আৰ 100% ৰিজাল্ট অৰিয়েণ্টেড প্ৰডাক্টছ অৰ্গেনিক নেচাৰেল প্ৰডাক্টছ হয় আৰু আজিকালি আমাৰ প্ৰডাক্টছবোৰ বহুত বেছি আপডেটেড হৈ আহিছে কিন্তু আমাৰ প্ৰডাক্টছবোৰ ব্যৱহাৰ কৰাৰ আগত কিন্তু স্কিনখন টেষ্ট কৰাটো মেণ্ডেটৰী হয় আৰু তাৰ কাৰণে আমি এই সুবিধাটো সকলোৰে কাৰণে লৈ আহিছোঁ এখন ক্লিনিক আমি অপেন কৰিছোঁ যাতে সকলোৱে ইয়াত আহিব পাৰে স্কিন টেষ্ট কৰিব পাৰে তাৰপিছত প্ৰডাক্টছ ল'ব পাৰে মানে গুৱাহাটী বা অসমৰ বিভিন্ন প্ৰান্তৰ পৰা লোকসকল ইয়ালৈ আহিব পাৰে মানে আপোনালোকে প্ৰথমে এওঁলোকক কণ্টেক্ট কৰি মই ডেচক্ৰিপশ্যনত লিংক চিংক দিয়ে দিম বা এওঁলোকৰো নম্বৰ পাই যাব গুগলত চাৰ্চ কৰিলে আজাৰা এই ব্ৰাঞ্চটোৰ গতিকে আপোনালোকে সেই নম্বৰত কণ্টেক্ট ফেচিয়েল ল'ব পাৰিব আমাৰ যিখিনি প্ৰডাক্টছ আছে ফেচিয়েল ল'ব পাৰিব তেওঁলোকে এণ্টি এজিং ফেচিয়েল ল'ব পাৰিব আমাৰ ওচৰত নভেজ আছে হাইলি এণ্টি এজিং পাৱাৰফুল প্ৰডাক্টছ আৰু সেই নভেজৰ ওপৰত মই বহুতখিনি কাম কৰিছোঁ তাৰ কাৰণে মই চাৰ্টিফাইড হয় মোৰ চাৰ্টিফিকেটছো আছে ইয়াতে ওপৰত চাৰ্টিফিকেটছ আছে বহুত চ' সেইকাৰণে সেইখিনি প্ৰডাক্টছৰ ওপৰত বেছ কৰি আছোঁ আৰু লাষ্ট 6 ইয়াৰ্ছৰ পৰা মই নিজেও ইউজ কৰি আছোঁ আৰু বহুত বেছি হেপ্পী হাজাৰ হাজাৰ লোকক আমি প্ৰডাক্টছ ৰিকমেণ্ড কৰি আহিছে আৰু আপোনাৰ পৰা জানিব বিচাৰোঁ টিম পাৰ্পলৰ মেনেজাৰ হয় তেখেতে আপুনি কি কয় যে ছানবাৰ্ণ যিটো আমাৰ মেইন ন প্ৰব্লেম বুলি কয় সূৰ্যৰ ৰ'দত মানে ওলাই গ'লে কলা পৰে মানুহ ছানবাৰ্ণ হয় টেন হয় সেইবোৰো দূৰ হয় নেকি এনেকুৱা প্ৰডাক্টবোৰৰ জৰিয়তে 100% হয় এনেকুৱা আমি বহুত ধুনীয়া প্ৰডাক্ট আছে একদম মানে মিনিমাম 7 ডেজত ৰিজাল্ট পাই যায় ইমান মিনিমাম 7 ডেজত ৰিজাল্ট পাই যায় আচ্ছা একো নহয়তো স্কিনৰ আৰু আমাৰ যিখিনি ৰিচাৰ্চ কৰা হয় 5 ইয়াৰ্ছ 6 ইয়াৰ্ছ ৰিচাৰ্চ কৰি প্ৰডাক্ট ডেভেলপ কৰে আমাৰ নিচিনা হিউমেন বডি স্কিনত টেষ্ট কৰি প্ৰডাক্ট লঞ্চ কৰে কিন্তু ইউৰোপিয়ান ষ্টেণ্ডাৰ্ডছ মেইনটেইন কৰে ইউৰোপিয়ান ষ্টেণ্ডাৰ্ডছটো বহুত হাই ষ্টেণ্ডাৰ্ড হয় সেইটো মেইনটেইন কৰা মানে সেই প্ৰডাক্টটো কমপ্লিটলি চেফ ফৰ আছ এণ্ড ফৰ নেচাৰ অলছ' আচ্ছা আপোনালোকৰ চব প্ৰডাক্টে অৰিফ্লেমৰে হয় ইয়েছ আৰু আমাৰ ওচৰত চব বাজেটৰ প্ৰডাক্টছ আছে বহুতে ভাবে ন অৰিফ্লেম বুলি ক'লে হাই ৰেঞ্জ নট লাইক ডেট আমাৰ ওচৰত চব বাজেটৰ প্ৰডাক্টছ আছে চব ৰেঞ্জৰ প্ৰডাক্টছ আছে এভৰি মান্থ মানুহে মাৰ্কেটৰ পৰা প্ৰডাক্টখিনি যিমান পইচা খৰচ কৰে তাতকৈ বহুত বেছি কম খৰচত আমাৰ ওচৰত প্ৰডাক্ট গোটেই বছৰটো দামৰ কথাটো মই সুধিলোঁ হয় ক'লে ভাল হ'ল গতিকে কিছুমানৰ ধৰক বহুত মানে একদম লাকজাৰী আজিকালি মেকআপৰ বহুত দাম হয় তো এনেকুৱা কিনিব পইচা নাথাকে বহুতৰ তো তেওঁলোকো আহিব পাৰে ন আহিব পাৰে আমাৰ ওচৰত একদম আমাৰ ওচৰত 3টা ৰেঞ্জৰ প্ৰডাক্টছ থাকে 3টা ৰেঞ্জৰ একদম আমাৰ ল' ৰেঞ্জৰ আছে তাৰপিছতে আমাৰ মিডিয়াম ৰেঞ্জৰ আছে দেন প্ৰিমিয়াম ৰেঞ্জৰ কৰিব পাৰে আপুনিও জড়িত অৰিফ্লেমৰ লগত মই জড়িত হৈ আছো যোৱা 3 বছৰৰ পৰা এজ এ ডাইৰেক্টৰ জইন হৈ আছো আৰু ইয়াৰ পৰা মই ক'বলগীয়া মোৰ কথাটো হৈছে আমি প্ৰডাক্টৰ কাৰণে আমি স্কিন টেষ্ট কৰি প্ৰডাক্ট দিওঁ বহুত মানুহৰ কিছুমান মিছকনচেপশ্যন আছে যে অৰিফ্লেম মিনছ কি অৰিফ্লেম মিনছ আমি প্ৰডাক্ট ল'ব লাগিব মানুহৰ ঘৰে ঘৰে চেল কৰিব লাগিব অৰিফ্লেম জইন কৰা বুলি ক'লে সাধাৰণতে সেইটো প্ৰশ্ন আহে মানুহৰ মনলৈ তো সেইটো কনচেপ্ট যাতে তেওঁলোকে মানে এটা মিছকনচেপ্ট লৈ আছে সেইটো কাৰণে আমি আজি এই তোমাৰ ভিডিঅ'টোৰ থ্ৰুৱেদি ক'ব বিচাৰিছোঁ যে অৰিফ্লেম অনলি প্ৰডাক্টছ তেওঁলোকে প্ৰডাক্ট বনাইছে আমাক দিছে আমি কোম্পানীৰ লগত জড়িত হৈ আছোঁ সেইটো কাৰণে আমি ৰিকমেণ্ড কৰিছোঁ লাইক এজ এ ডক্টৰ ডক্টৰ বা আমি ক'ৰবাত যদি যাওঁ আমি যদি ক'ৰবাত দেখাওঁ তেওঁলোকৰ স্কিন এখন দেখালে তেওঁলোকেও ৰিকমেণ্ড কৰে কিন্তু আমি নিজক ডক্টৰ বুলি নকওঁ কিন্তু আমি যিহেতু এটা প্ৰডাক্টৰ লগত জড়িত হৈ আছোঁ কাৰণে আমি সেইটো প্ৰডাক্ট ৰিকমেণ্ড কৰোঁ কিন্তু আমি এজন মানুহৰ পুৰা একচুৱেলি তেওঁৰ কি প্ৰব্লেম আছে স্কিনৰ কেনেকুৱা প্ৰব্লেম কি হ'ব গোটেইখিনি কথা যেতিয়া আমি জানি লওঁ তাৰ পাছত তেওঁলোকক ৰিকমেণ্ড কৰোঁ আৰু ৰিকমেণ্ড কৰাৰ পিছত তেওঁলোকৰ নিজৰ কথা তেওঁলোকে ল'ব নল'ব সেইটো কোনো ইয়াত এনেকুৱা নহয় যে আপুনি অৰিফ্লেম জইন কৰিলে তাৰপিছত গৈ আপুনি প্ৰডাক্ট বিক্ৰী কৰি থাকিব লাগিব আৰু অৰিফ্লেম বুলি ক'লে সদায় যিটো মানে মিছকনচেপ্ট থাকে
সেটো একেবারে এটা ভুল ধারণা যে আৰু আৰু এটা কথা এতিয়া যেহেতু জয়নিমৰ কথাটো কলে মই বুজিব বিচাৰো জি হকল ইয়াত আহিব ধৰক স্কিন টেষ্ট কৰিব বা জি হকল প্ৰডাক্ট লব তেওঁলোকে তো জয়ন কৰিব লাগিব বুলি কোনো কথা নাই আৰু একচুৱালি জয়নিং বেনিফিট আছে আৰু মই এটা ক্লিয়ার কৰি দিব বিচাৰিছো আগৰ দিনত বহুতে ভাবিছিল মানুহে যে আমি মেম্বারশিপ ললে মানে আমি একদম বিজনেস কৰিব লাগিব নো আমার টিমত মোর দেন 10,000 সেলফ ইউজার্স আছে আমি তেওঁলোকক ভিআইপি বুলি কওঁ তেওঁলোকে অকল নিজের প্রোডাক্ট লোক কারণে জয়েন করে এন্ড তেওঁলোকে ডিসকাউন্টত পায় আর আজকালি সবরে মোবাইল থাকে আমার অরিফ্লেমার অ্যাপ আছে অ্যাপটা ইনস্টল করে কিনে আপনি অর্ডার করক আপনার ঘর ডেলিভারি হয়ে যাব গুহাটিত আমার কিছু জায়গা সিওডি এভেলেবল আছে সো নিজের প্রোডাক্টস লোক কারণে মেম্বারশিপ লোক পারে ইফ দে ওয়ান্ট যদি তেওঁলোকে বিচারে যদি নিবিচারে তেতিয়াও নহলে কোনো কথা নাই আমি এই বিজনেসত ইনভলভ হয়ে আছো আজি 6 বছৰে এইটো বিজনেছত মই ইনভলভ হৈছোঁ তাৰ আগতে মই জব কৰিছিলোঁ প্ৰাইভেট জব কৰিছিলোঁ য'ত মোৰ একদম লিমিটেড চেলাৰি আছিলে এৰাউণ্ড 16,000 আৰু এইটো প্লেটফৰ্মত আহি পেলাই মই নিজকে এম্পাৱাৰ কৰিলোঁ দেন মই বহুত লোকক এম্পাৱাৰ কৰিলোঁ এটা টীম বনালোঁ এটা নেটৱৰ্ক বনালোঁ আৰু সেই ষ্ট্ৰং নেটৱৰ্কটোৰ নামেই হৈছে টীম পাৰ্পল ড্ৰিম আৰু আজি মই ঘৰত বহি ডিজিটেলি কাম কৰি মাহত 1.5 লাখ টকা মান্থলি ইনকাম পাওঁ লগতে ফৰেইন ট্ৰিপ মই মোৰ ফাৰ্ষ্ট ফৰেইন ট্ৰিপ লাইফত মোৰ ইউৰোপ আছিলে ছুইডেন গৈছিলোঁ তাৰপিছত মোৰ ফৰেইন ট্ৰিপ আছিলে বেংকক লকডাউনত কেনচেল হ'ল তাৰপিছত ফৰেইন ট্ৰিপ আছিলে মোৰ স্পেইন সেইটো কেনচেল হ'ল আপুনি গৈ আহিছে মানে এই কামটোৰ জৰিয়তে মই ছুইডেন ফ্ৰী ঘূৰি আহিছোঁ 1 টকা পইচা নোহোৱাকৈ তাৰপিছত বেংকক স্পেইন কেনচেল হ'ল যদিও কোম্পানীয়ে আমাক 4,50,000 টকা ঘূৰাই দিলে লক্ষী পূজাৰ দিনাখন পইচা পাইছিলোঁ তাৰপিছত আমি UAE গৈছোঁ UAE দুবাৰ গৈছোঁ ডুবাই আমি টিম গৈছোঁ ডুবাই তেওঁ জুপিতৰা হয় তেওঁ কমপ্লিটলি ডিজিটেলি কাম কৰি ঘৰত বহি তেওঁ ডুবাই ফুৰি আহিলে ফ্ৰী অফ কষ্ট এইবোৰ মানে আপোনালোকক প্লাছ কথা এড কৰি জনাই দিছে মানে ভিতৰুৱা কথাবিলাক এইবুলি এইটো মই কোৱা নাই যে আপোনালোকে জইনে কৰক বুলি তেওঁলোকো কোৱা নাই মেইন কি পাইছে তেওঁলোকে মেইন কথাটো কিন্তু আপোনালোকৰ যিটো মেইন প্ৰব্লেম আমাৰ মেক্সিমামৰ স্কিনৰ প্ৰব্লেম আজি আমি সেইটো ক'ব বিচাৰিছোঁ কিন্তু তথাপিও আপোনালোকে প্লাছ পইণ্ট হিচাপে এইটো জানিব পাৰে যে কেনেকুৱা কি অপৰ্চুনিটি ইনকাম বিচাৰিছে বা আমাৰ এনেকুৱা বহুত মানুহ আছে যে চাকৰি কৰিব নোৱাৰে বিশেষকৈ আমাৰ হাউচ ৱাইফবোৰৰ কথা কৈছোঁ তেওঁলোকে কি হয় বিয়াৰ আগতে পাৰে কিছুমান কাম কৰি থাকে বিয়াৰ পাছত ধৰক কিছুমান সুবিধাৰ অসুবিধাৰ কাৰণে কৰিব নোৱাৰে তো সেই তেতিয়া যদি আপোনালোকে বিচাৰে তেতিয়াহ'লে আমাক জইন কৰিব পাৰে আমাৰ ইয়াত জিৰ' ইনভেষ্টমেণ্ট বিজনেছ বুলি কোৱা হয় আমাৰ বিজনেছটো আপুনি বেলেগ এটা কিবা বিজনেছ কৰিব গ'লে আপোনালোকে বহুত পইচা দি পিনে আমাৰ এটা বিজনেছ ষ্টাৰ্ট কৰিব লাগে কিন্তু আপুনি ঘৰতে বহি কৰিব পৰা বিজনেছ আমি মানে এক্সাম্পল এটা একদম লাইফ চেঞ্জ কৰি দিব পৰা এটা বিজনেছ সেইকাৰণে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলো আৰু দেটছ ইট এগৰাকী বিশেষ ব্যক্তি আছে এইবাৰ নৰ্থ ইষ্টৰ ৰিজনেল চেলছ মেনেজাৰ অৰিফ্লেমৰ এয়া হৈছে তেওঁ হেল্ল' হাই সো কুছ বোলিয়ে ইস প্ৰগ্ৰাম তো হো গে আছে সে আপ লোগো কা ইসকে বারে মে থোড়া ভিউয়ার্স কো I think Oriflame is एक कंपनी है कि जिसके थ्रू से बहुत सारा लोगों ने अपना सपना पूरा किया है Oriflame more than 55 years बहुत trustworthy कंपनी है I myself have been here for 15 years plus so मैंने देखा है कि इस कंपनी में बहुत सारा लोगों ने अपना लाइफ चेंज किया अपना लिविंग स्टैंडर्ड चेंज किया आगे बढ़ रहे और बहुत सारा लोगों ने एवरी ईयर फॉरेन ट्रिप्स जाते हैं Oriflame के थ्रू से हम बहुत लोगों का सपना पूरा करने के लिए एक साथ काम करते हैं दैट इज द ब्यूटी अबाउट Oriflame थैंक यू सो मच सो फ्रेंड्स एयाय आसिले आजिर वीडियो तो स्पेशियल आपना लोक गुटेखिनि जनालो आपना लोके पिखेके स्किनर कारणे म कय आहिसिले तो आही एबार याते आजारार ब्रांचत विजिट करিব পাৰে स्किन टेस्ट करিব পাৰে কিনো প্ৰডাক্ট তেওঁলোকে কেনেকৈ লগায় কি কৰে সেইবোৰ এটলিষ্ট খবৰ ল'ব পাৰে আৰু ফোনযোগেও খবৰ ল'ব পাৰে মই নম্বৰ দি দিছোঁ স্ক্ৰীনৰ ডেছক্ৰিপশ্যনত সকলো লিংক দিয়া আছে সেয়া এইটো যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যিসকলে নতুন চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাৰিব আজিলৈ আহোঁতে লগ পাম আন এটা ভিডিঅ' তেতিয়ালৈ বাই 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 বাই